এবাৰ বিটিসি নিৰ্বাচনত বুজি পাব বিজেপিৰ প্ৰতি ৰাইজৰ আস্থা বিজেপিৰ মিত্ৰতা ৰাইজৰ লগত কোনো দলৰ লগত মিত্ৰতা নাই বিজেপিৰ আগন্তুক বিটিসি নিৰ্বাচনত বিজেপিয়ে ডাবল ডিজিট আসন লাভ কৰি বিটিসি দখল কৰিব এই মন্তব্য কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে বিষয় মই যিমানখিনি জানো বিশেষকৈ আমাৰ অসম চৰকাৰৰ বা বিশেষকৈ আমাৰ দলৰ কাৰণ বিটিসিৰ লগত সংলগ্ন গতিকে সেইকাৰণে বিটিসিৰ পালছটো মোতকৈ জনা মানুহ বেছি নাই আমাৰ দলত বা চৰকাৰ গতিকে সেইকাৰণে মই সঘনে আহোঁ কাৰণ বিটিসিৰ পূৰ্বতে বৈষম্য হৈছিলে মানুহে যিখিনি পাব লগা আছিলে সেইখিনি পোৱা নাই য'ত নেকি দুৰ্নীতি হোৱাৰ বহু অভিযোগ বিটিসিবাসী ৰাইজে দিছিলে এম জি এনৰেগাকে আদি কৰি হাজাৰ হাজাৰ তেনেকুৱা জব কাৰ্ড আছে যি জব কাৰ্ড নেকি আমি চিজ কৰিব দিছোঁ আমি ৰাজ্যপাল ডাঙৰীয়াক কৈছোঁ যে জব কাৰ্ডসমূহ ভি চি ডি চিৰ পৰা সংগ্ৰহ কৰি পেলাই পোনপটীয়াকৈ বেনিফিচিয়াৰীসকলক দিব লাগে যাতে তেওঁলোকৰ একাউণ্টত যাতে আগন্তুক দিনত টকাবোৰ পোৱাৰ পিছত তেওঁলোকে যাতে সেই টকাবোৰ যাতে পায় আৰু জব কাৰ্ডধাৰীসকলকো আমি আহ্বান জনাইছোঁ যে তেওঁলোকে যাতে কোনো ধৰণৰ উদ্ৰেল ফৰ্মত যাতে চহী নকৰে কাৰণ কিয় তেওঁলোকৰ অজানিতে ঘৰত আনি পেলাই বিভিন্ন উদ্ৰেল ফৰ্ম চহী কৰে তেওঁলোকে নজনাকৈয়ে বহুতে বেংক একাউণ্ট খুলিছে গতিকে বিটিসিবাসী ৰাইজক আমি আহ্বান জনাইছোঁ আগন্তুক দিনত যাতে এই ক্ষেত্ৰত যাতে সচেতন হয় আৰু আমাৰ যিহেতু কাউঞ্চিল যিহেতু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত হ'ব এই ক্ষেত্ৰত আমি বিশেষ ব্যৱস্থা ল'ম যিহেতু ৰাইজে পৰিৱৰ্তন বিচাৰিছে কোকৰাঝাৰবাসী ৰাইজ চিৰাংবাসী ৰাইজ আমাৰ বাক্সাবাসী ৰাইজ ওদালগুৰিবাসী ৰাইজ স্বাভাৱিকতে ক্ষমতা যেতিয়া হেৰুৱাৰ উপক্ৰম হৈছে ভয় খাব লগাটো হ'বই স্বাভাৱিক কথা কিন্তু আচলতে খাব নালাগে কাৰণ কিয় ভাল কাম কৰক আৰু সেইটো আগন্তুক আহিব পাৰে নতুবা সমাজৰ অন্য কাম কৰিলেওতো সমাজ সেৱা কৰিব পাৰে ৰাইজৰ লগত বিটিসিবাসী ৰাইজৰ লগত বিটিসিবাসী ৰাইজৰ লগত মিত্ৰতা কোনো ৰাজনৈতিক দলৰ লগত মিত্ৰতা নহয় আমি মিত্ৰতা আছে যদি একমাত্ৰ বিটিসিবাসী ৰাইজৰ লগতে মিত্ৰতা আছে আমি প্ৰতিদিনে আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত GTPL'ৰ 271 নম্বৰত ACC'ৰ 5 নম্বৰত DCN Digital'ত 156 নম্বৰত NRL Cable TV'ত 14 নম্বৰত আৰু JCC'ৰ 375 নম্বৰত আমি প্ৰতিদিনে আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত জি টি পি এলৰ 271